মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত তোমালোকৰ সপ্তম শ্ৰেণীৰ গণিত পাঠ্যপুথিৰ বাৰ নম্বৰ অধ্যায় বিজগণিতীয় ৰাশি নামৰ যিটো অধ্যায় আছে সেই অধ্যায়টিৰ অনুশীলনী টুৱেলভ পইণ্ট টুৰ অংকবোৰ লৈছোঁ আৰু আজিৰ ভিডিঅ'ত আমি তোমালোকৰ এই টুৱেলভ পইণ্ট টুৰ অনুশীলনীৰ আমি এই যিখিনি তিনি নম্বৰৰ অংকখিনি আছে তাৰ পৰা আজি আমি আৰম্ভ কৰিম তোমালোকৰ তিনি নম্বৰত আছে বিয়োগ কৰা তোমালোকৰ আগৰ এক আৰু দুই নম্বৰত যিবোৰ অংক আছিল সেই অংকসমূহ ইয়াৰ আগৰ ভিডিঅ'ত কৰা হৈছে যিসকলে নাই চোৱা বা ক'ৰবাত তোমালোকে কিবা বুজি পোৱাত যদি অসুবিধা পাইছা আগৰ ভিডিঅ'সমূহ তোমালোকে চাই ল'ব পাৰিবা আগৰ ভিডিঅ'সমূহৰ লিংক এই ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত দিয়া আছে আৰু লগতে টুৱেলভ পইণ্ট ওৱানৰ ভিডিঅ'ৰ লিংকো আছে ক'ৰবাত কিবা যদি অসুবিধা আছে তোমালোকৰ টুৱেলভ পইণ্ট ওৱানৰ তোমালোকে ভিডিঅ'সমূহ চাই ল'বা এতিয়া ব'লা আমি তিনি নম্বৰতো কৰোঁ তোমালোকৰ তিনি নম্বৰত বিষ কৰিবলৈ দিছে এক নম্বৰত দিছে যে ফাইভ এক্স স্কুৱেৰ ৱাইৰ পৰা মাইনাছ ছেভেন এক্স স্কুৱেৰ ৱাই ত' ইয়াৰ পৰা ফাইভ এক্স স্কুৱাৰ ৱাইৰ পৰা মাইনাছ ছেভেন এক্স স্কুৱেৰ ৱাই কি কৰিব লাগে বিয়োগ কৰিব লাগে এইটো এই ধৰণে কৰিবা মই প্ৰশ্নটো বহীত পাতি লৈছোঁ প্ৰথমে আমি লিখিম এই ফাইভ এক্স স্কুৱেৰ ৱাই ফাইভ এক্স স্কুৱেৰ ৱাই ইয়াৰ পৰা বিয়োগ কৰিব লাগিব এইটো গতিকে এইটো লিখাৰ পিছত বিয়ুকচিন এটা দিবা বিয়ুকচিন দি ইয়াত যিটো পদ থাকে সেইটো লিখিবা যি পদ বা যি ৰাখি থাকে ইয়াত আছে আমাৰ মাইনাছ ছেভেন এক্স স্কুৱাৰ ৱাই এইটো লিখিব লাগিব আমি মাইনাছ ছেভেন এক্স স্কুৱেৰ ৱাই আৰু যিহেতু ইয়াত দুটা মাইনাছ একেলগত হৈ গ'ল গতিকে ইয়াত দিবা ব্ৰেকেট তাৰপিছত কি কৰিবা আকৌ এইটো লিখা ফাইভ এক্স স্কুৱেৰ ৱাই তাৰপিছত এইটো মাইনাছ আৰু এইটো মাইনাছ পূৰণ কৰা মাইনাছে মাইনাছে পূৰণ কৰিলে হৈ যাব আমাৰ প্লাছ তাৰপিছত আমাৰ ইয়াত আছে ছেভেন এক্স স্কুৱেৰ ৱাই এতিয়া এই দুটা পদৰ মাজত আমাৰ কি হ'ব এই দুটা পদৰ মাজত আমি যোগ কৰিব লাগিব হয়নে ফাইভৰ আগত ইয়াত প্লাছ চিন আছে ছেভেনৰ আগতে প্লাছ আছে একেই চিন আছে একেই চিন থাকিলে যোগ কৰিব লাগে চ' সাতে পাছে হ'ম আপাৰ বাৰ তাৰপিছত আমাৰ এক্স স্কুৱেৰ ৱাই ছ' ইয়াৰ বিগ ফলটো হ'ল ইয়াৰ পৰা ফাইভ এক্স স্কুৱেৰ ৱাইৰ পৰা যদি আমি মাইনাছ ছেভেন এক্স স্কুৱেৰ ৱাই যোগ কৰোঁ তেন্তে আমি পাওঁ টুৱেলভ এক্স স্কুৱেৰ ৱাই আশা কৰিছোঁ তোমালোকে বুজি পাইছা দুই নম্বৰটো চোৱা ইয়াত কৈছে ছেভেন এক্স ৱাইৰ পৰা টু এক্স ৱাই মানে ছেভেন এক্স ৱাইৰ পৰা টু এক্স ৱাই বিয়োগ কৰিব লাগে চ' প্ৰথমে লিখাই ছেভেন এক্স ৱাই তাৰপিছত আমি কি চি দিম বিয়োগ তাৰপিছত লিখিম টু এক্স ৱাই আৰু ইয়াত আমি কোনো ধৰণৰ ব্ৰেকেট দিব নালাগে আগৰটোৰ দৰে কিয়নো আগৰটোত মাইনাছ আছিল কাৰণে আমি ব্ৰেকেট দিব লগা হৈছিল আৰু ইয়াত আমি দিব নালাগে এতিয়া এই দুটা সংখ্যাৰ মাজত আমাৰ এতিয়া যোগ হ'বনে বিয়োগ হ'ব এতিয়া ছেভেনৰ আগত একো চিন নাই মানে প্লাছ ধৰিবা আৰু টুৰ আগত আছে মাইনাছ গতিকে ইয়াৰ আগত প্লাছ আছে আৰু ইয়াৰ আগত মাইনাছ চিনকেইটা বেলেগ বেলেগ আছে বেলেগ বেলেগ থাকিলে বিয়োগ কৰিবা হাতৰ পৰা দুই গ'লে কিমান হ'ব পাঁচ চ' ফাইভ তাৰপিছত এক্স ৱাই আৰু ইয়াত আমাৰ কি হৈছিল ইয়াত চিনকেইটা একেই হৈছিল চ' ছেভেনৰ আগত প্লাছ আৰু ফাইভৰ আগত একো নাই মানে প্লাছ একেই চিন থাকিলে যোগ আৰু বেলেগ বেলেগ চিন থাকিলে বিয়োগ এইটো মনত ৰাখিবা তোমালোকে নেক্সট নাম্বাৰ থ্ৰী তিনি নম্বৰত তোমালোকৰ দুটা ৰাখি দিছে এইটো এটা ৰাখি এই ৰাখিটোৰ পৰা এই ৰাখিটো কি কৰিব লাগে বিয়োগ কৰিব লাগে প্ৰথমে এই ৰাখিটো আমি বোলা লিখি লওঁ টু এক্স স্কুৱেৰ প্লাছ থ্ৰী এক্স ৱাই প্লাছ ফ'ৰ ৱাই স্কুৱেৰ তাৰপিছত আমি ইয়াৰ পৰা যিহেতু এইটো বিয়োগ কৰিব লাগে তেতিয়াহ'লে এইটো ৰাখিটো লিখিলোঁ তাৰপিছত আমি কি দিম বিচিন বিয়কচিন দি এই ৰাখিটো লিখা মাইনাছ এক্স স্কুৱেৰ মাইনাছ টু এক্স ৱাই আৰু প্লাছ ৱাই স্কোৱাৰ আৰু এই সম্পূৰ্ণ ৰাখিটোৰ কি কৰিবা এটা ব্ৰেকেটৰ ভিতৰত দি দিবা যিহেতু ইয়াৰ আগত মাইনাছ আছে যদি মাইনাছ নাথাকিলেহে আমি ব্ৰেকেট নিদিলোঁ হয় তাৰপিছত কি কৰিম এই ৰাখিটো আকৌ লিখা টু এক্স স্কুৱেৰ প্লাছ থ্ৰী এক্স ৱাই প্লাছ ফ'ৰ ৱাই স্কুৱেৰ তাৰপিছত এই যিটো মাইনাছ আছে এই মাইনাছেৰে ব্ৰেকেটৰ ভিতৰত থকা প্ৰতিটো পদৰ লগত আমি পূৰণ কৰিম ছ' এইটো মাইনাছ এইটো মাইনাছ প্লাছ হ'ব এক্স স্কুৱেৰ তাৰপিছত এইটো মাইনাছ এইটো মাইনাছ পূৰণ কৰা প্লাছ হ'ব মাইনাছে মাইনাছে প্লাছ হ'ল টু এক্স ৱাই তাৰপিছত এইটো মাইনাছে প্লাছে কি হ'ল মাইনাছ ৱাই স্কোৱাৰ ইয়াত আমি কি কৰিলোঁ এই মাইনাছটোৰে ব্ৰেকেটৰ আগফালে থকা মাইনাছটোৰে আমি ব্ৰেকেটৰ ভিতৰত থকা প্ৰতিটো পদৰ আগফালে থকা চিনটোৰ সৈতে আমি পূৰণ কৰিলোঁ এতিয়া আমি কি কৰিম সদৃশ পদবোৰ একেলগতে লিখি ল'ম আমাৰ সদৃশ পদ এইটো টু এক্স স্কুৱেৰ আৰু এক্স স্কুৱেৰ বা তোমালোকে এই সদৃশ পথকেইটা ডাইৰেক্ট যোগ কৰিবও পাৰা ছ' আমি ডাইৰেক্ট যোগ কৰিবও পাৰোঁ টু এক্স স্কোৱাৰ আৰু এক্স স্কোৱাৰ যোগ কৰিলে কিমান হ'ব থ্ৰী এক্স স্কুৱেৰ ইয়াৰ আগত টু আছে আৰু ইয়াৰ আগত সহজ ওৱান আছে টু আৰু ওৱান থ্ৰী হৈ গ'ল আৰু দুইটাৰ আগত যিহেতু প্লাছ চাইন আছে গতিকে যোগ হ'ব দুইটাৰ মাজত তাৰপিছত থ্ৰী এক্স ৱাই আৰু টু এক্স ৱাই এই দুটা সদৃশ হয় এই দুটা যোগ কৰি দিয়া যিহেতু চিনকেইটা একেই আছে সিহঁতৰ আগত গতিকে আমাৰ প্লাছ কিমান হ'ব থ্ৰী আৰু টু ফাইভ এক্স ৱাই তাৰপিছত এইটো আৰু এইটো সদৃশ পদায় ফ'ৰ ৱাই স্কুৱেৰ আৰু মাইনাছ ৱাই স্কোৰ এতিয়া ইয়াত ফ'ৰ ৱাইৰ আগত প্লাছ আছে ইয়াত মাইনাছ আছে ৱাইৰ আগত গতিকে বেলেগ বেলেগ চিন আছে গতিকে আমি বিয়োগ কৰিম আৰু এইটো হ'ব আমাৰ প্লাছ থ্ৰী ৱাই স্কুৱেৰ তাৰমানে ইয়াত ফ'ৰ আছে আৰু ইয়াৰ আগত ওৱান আছে চাৰিৰ পৰা এক গ'লে হ'ল তিনি তাৰপিছতে আমাৰ ৱাই স্কুৱেয়াৰ চলকটো আৰু ইয়াত ইয়াৰ ওৱানৰ আগত ইয়াত মাইনাছ আছে ইয়াত ফ'ৰৰ আগত প্লাছ আছে যিহেতু চাৰিটো ডাঙৰ গতিকে ডাঙৰৰ আগত থকা চিনটো আহিব সেইকাৰণে প্লাছটো আহিছে চ' আশা কৰিছোঁ বুজি পাইছা এইবাৰ চাৰি নম্বৰটো চোৱা ইয়াতো দুটা ৰাখি দিছে এই ৰাখিটোৰ পৰা এই ৰাখিটো বিয়োগ কৰিব লাগিব প্ৰথমে আমি এই ৰাখিটো ইয়াত লিখি ললোঁ তাৰপিছত বিয়োগ চিন দিলোঁ তাৰপিছত এতিয়া এই ৰাখিটো আমি লিখিম মাইনাছ টু এক্স স্কুৱেৰ ৱাই স্কুৱেৰ প্লাছ টু এক্স ৱাই প্লাছ ফাইভ আৰু এইটো ব্ৰেকেট দিব লাগিব যিহেতু ইয়াত মাইনাছ আছে দুটা চিন ওচৰা ওচৰিকৈ আছে তাৰপিছত আমি এই ৰাখেটো লিখি লওঁ ফাইভ এক্স স্কুৱেৰ ৱাই স্কুৱেৰ প্লাছ এক্স ৱাই প্লাছ ছেভেন তাৰপিছত আগৰ তিনি নম্বৰটোৰ দৰে আমি কি কৰিম এই ব্ৰেকেটৰ বাহিৰত থকা মাইনাছটোৰে ব্ৰেকেটৰ ভিতৰত থকা প্ৰতিটো পদৰ আগফালৰ চিনটোৰ লগত আমি পূৰণ কৰিম এই মাইনাছে এই মাইনাছে হৈ যাব আমাৰ প্লাছ তাৰপিছত এইটো টু এক্স স্কুৱেৰ ৱাই স্কুৱেৰ তাৰপিছত এই মাইনাছে প্লাছ মাইনাছে প্লাছে হ'ব মাইনাছ টু এক্স ৱাই আকৌ মাইনাছে প্লাছে মাইনাছ আৰু ফাইভ এতিয়া সদৃশ পথবোৰ চোৱা এইটো এইটো আৰু এইটো সদৃশ নহয়নে ইয়াত চোৱা এক্স স্কোৱাৰ ৱাই স্কুৱাৰ আছে ইয়াতো এক্স স্কোৱেৰ ৱাই স্কোৱাৰ গতিকে এই দুটা সদৃশ হয় এইটো ফাইভ আৰু টুন ছেভেন এক্স স্কুৱাৰ ৱাই স্কুৱাৰ ঠিক তেনেকৈ এইটো আৰু এইটো সদৃশ হয় এতিয়া এই দুটাৰ মাজত কিন্তু আমি বিয়োগ কৰিব লাগিব ইয়াৰ যিহেতু ইয়াৰ আগত প্লাছ আছে ইয়াৰ আগত মাইনাছ চিনকেইটা বেলেগ বেলেগ গতিকে বিয়োগ কৰা যিহেতু দুই ইয়াৰ আগত আছে সহক এক গতিকে আমাৰ হ'ব ওৱান এক্স ৱাই আৰু এই দুটাৰ মাজত চিনটো আহিব মাইনাছ চিনটো আহিব যিহেতু ইয়াত ওৱানৰ আগত প্লাছ আছে ওৱানটো সৰু হয় টুতকৈ গতিকে টু ডাঙৰ গতিকে ইয়াৰ মাইনাছ চিনটো ইয়াত আহিলে মাইনাছ ওৱান এক্স ৱাই লিখিব পাৰা বা এক্স ৱাই লিখিলেও ওৱান নিদিলেও হয় বা দিলেও ভুল নহ'ব তাৰপিছত এ টু আৰু এ টু সাতৃশ প্লাছ ছেভেন মাইনাছ ফাইভ এইটো হ'ব আমাৰ প্লাছ টু এইটোৱেই হৈছে আমাৰ আনচাৰ বা ইয়াৰ ইয়াৰ পিছত আৰু এটা লাইন লিখিব পাৰোঁ ছেভেন এক্স স্কুৱাৰ ৱাই স্কুৱাৰ এই ওৱানটো আমি নাই নেলিখোঁ ধৰা মাইনাছ এক্স ৱাই লিখিলোঁ প্লাছ টু ওৱান নিলিখিলেও ইয়াত ওৱান থকাটোৱে বুজায় এই ধৰণেও ৰাখি দিব পাৰা বা এই লাইনটো লিখিব পাৰা নেক্সট নাম্বাৰ ফাইভ পাঁচ নম্বৰতো তোমালোকৰ দুটা ৰাখি আছে এইটো এটা ৰাখি আৰু এইটো এটা ৰাখি প্ৰথমে আমি এই ৰাখিটো লিখি ললোঁ তাৰপিছত আমি বিয়কচিন দিম বিয়কচিন দি আমি এই ৰাখিটো লিখিম টু এম স্কুৱেৰ মাইনাছ থ্ৰী এম প্লাছ ওৱান আৰু এইটো আমি দিম ব্ৰেকেট ৰাখিটো তাৰপিছত টু এম প্লাছ থ্ৰী এন এইটো লিখিলোঁ তাৰপিছত এই মাইনাছটোৰে আমি কি কৰিম প্ৰতিটো পদৰ আগফালৰ চিণ্ডিকেটৰ লগত পূৰণ কৰিম ইয়াত টুৰ আগত একো চিন নাই মানে প্লাছ ধৰিবা মাইনাছে প্লাছে হ'ল মাইনাছ টু এম স্কুৱেৰ মাইনাছে মাইনাছে প্লাছ থ্ৰী এম আৰু মাইনাছে প্লাছে মাইনাছ ওৱান এতিয়া আমি সাদৃশ পদবোৰৰ মাজত যোগ প্ৰয়োগ কৰিম এতিয়া এইটো টু এম আৰু এইটো থ্ৰী এম এইটো হৈ যাব আমাৰ ফাইভ এম তাৰপিছত আমাৰ আছে প্লাছ থ্ৰী এন এইটো লিখা প্লাছ থ্ৰী এন যিহেতু ইয়াৰ লগত আৰু সদৃশ পদ একো নাইকিয়া তাৰপিছত এইটো লিখা মাইনাছ টু এম স্কোৱাৰ আৰু মাইনাছ ওৱান চ' এইটো হ'ব ইয়াৰ উত্তৰ নেক্সট ছয় নম্বৰটো চোৱা ছয় নম্বৰটো দুটা ৰাখি আছে এইটো এটা টু এটা ইটো আমি লিখি ল'লোঁ প্ৰথমতে তাৰপিছত বিকচিন দি এতিয়া এই ৰাখিটো আমি ব্যক্তগত লিখিম টু পি কিউ প্লাছ পি স্কুৱেৰ প্লাছ কিউ স্কুৱেৰ তাৰপিছত এই ৰাখিটো একেভাগে লিখা ছিক্স পি কিউ মাইনাছ পি স্কোৱাৰ মাইনাছ কিউ স্কোৱাৰ আৰু এই মাইনাছেটা আমি পূৰণ কৰে মাইনাছে প্লাছে মাইনাছ টু পি কিউ মাইনাছে প্লাছে মাইনাছ পি স্কুৱেৰ আৰু মাইনাছে প্লাছে মাইনাছ কিউ স্কোৱাৰ এতিয়া এই ছিক্স পি কিউ আৰু এইটো মাইনাছ টু পি কিউ এইটো কিমান হ'ব ফ'ৰ পি কিউ তাৰপিছত মাইনাছ পি স্কুৱাৰ মাইনাছ পি স্কোৱাৰ এইটো কিমান হ'ব মাইনাছ টু পি স্কোৱাৰ হ'ব তাৰমানে এই মাইনাছ পি স্কোৱাৰ মানে ইয়াৰ আগত সহক ওৱান আছে আৰু ইয়াতো ওৱান আছে আৰু যিহেতু চিনকেইটাই কি গতিকে যোগ কৰিম চিনটো কিন্তু বিয়োগ আহিব আৰু ইহঁতৰ মাজত সহক কেইটাৰ মাজত যোগ হ'ব একে একে দুই টু পি স্কোৱাৰ ঠিক তেনেকৈ মাইনাছ কিউ স্কোৱাৰ মাইনাছ কিউ স্কোৱাৰ হ'ব আমাৰ মাইনাছ টু কিউ স্কুৱাৰ নেক্সট নাম্বাৰ ছেভেন ছেভেনত এই রাখিটিরপরা এই রাখিটু কৰিব লাগে এই লিখি তারপর বিয়োগ সিন দি এই রাখিটার ব্রেকটার ভিতৰত দিবা পি স্কোয়ার প্লাস ওয়ান তারপর আমি টু পি মাইনাস সেভেন লিখিল এই বিয়োগ বিয়োগত এইখানে পূরণ করে দিয়ে মাইনাসে প্লাসে মাইনাস পি স্কুয়ার আর মাইনাসে প্লাসে মাইনাস ওয়ান তারপর এটা আমি এই টু পি লিখিল তারপর এই মাইনাস সেভেন মাইনাস ওয়ান কিমান হব মাইনাস এইট

উকচিন দিম আৰু এই ৰাখিটো আমি ব্ৰেকেটৰ ভিতৰত দিম মাইনাছ ফ'ৰ এক্স স্কুৱেৰ প্লাছ ফাইভ এক্স প্লাছ থ্ৰী তাৰপিছত এই ৰাখিটো আমি একেভাগে লিখিম থ্ৰী এক্স স্কুৱাৰ মাইনাছ টুৱাইছ এক্স প্লাছ ওৱান এতিয়া এইখিনি পূৰণ হ'ব মাইনাছে মাইনাছে প্লাছ ফ'ৰ এক্স স্কুৱেৰ মাইনাছে প্লাছে মাইনাছ ফাইভ এক্স আৰু মাইনাছে প্লাছে মাইনাছ থ্ৰী এতিয়া সদৃশ পদবোৰৰ মাজত যোগ পিওক থ্ৰী এক্স স্কুৱেৰ ফ'ৰ এক্স স্কুৱেৰ কিমান হ'ব ছেভেন এক্স স্কুৱেৰ মাইনাছ টু এইচ এক্স মাইনাছ ফাইভ এক্স কিমান হ'ব মাইনাছ ছেভেন এক্স আৰু প্লাছ ওৱান মাইনাছ থ্ৰী এইটো হ'ব মাইনাছ টু এই দুটা আগত চিনকেইটা বেলেগ বেলেগ আছে গতিকে বিয়োগ হ'ল তিনিৰ পৰা এক গ'লে দুই আৰু এই দুটাৰ ভিতৰত এক আৰু তিনিৰ ভিতৰত তিনিটো ডাঙৰ গতিকে তিনিৰ ডাঙৰটোৰ আগত যিটো চিন থাকে সেই চিনটো আহে একে মাইনাছ টু আহিছে বাকীটো গম পাইছে মাইনাছ টু এছ এক্স মাইনাছ ফাইভ এক্স এইটো মাইনাছ ছেভেন এক্স কিয় হ'ল চিনকেইটা একেই আছে একেই থাকিলে আমি যোগ কৰোঁ কিন্তু চিনটো কোনটো আহিব ডাঙৰ আগত যিটো চিন থাকে ইয়াত টু আৰু ইয়াত ফাইভ ফাইভৰ আগত মাইনাছ আছে সেই মাইনাছ চিনটো তেনেকেই ধৰোঁ আৰু ঠিক তেনেকৈ এই দুটা আমাৰ দুটাৰ আগতে প্লাছ চিন আছে গতিকে যোগ হ'ল চাৰি তিনি সাত আৰু তিনি আৰু চাৰিৰ ভিতৰত চাৰিটো ডাঙৰ তাৰ আগৰ যিটো যোগ চিন সেইটো লৈছোঁ এইধৰণে যদি কৰা তেতিয়া মানে চিনবোৰৰ মাজত কেতিয়াও ভুল নালাগে আৰু যোগ বিয়োগতো তোমালোকৰ ভুল নালাগিব চ' আশা কৰিছোঁ তোমালোকে দুই নম্বৰৰ বিপ কৰাখিনি বুজি পালা ইয়াৰ নেক্সট ভিডিঅ'ত বাকী যিখিনি আছে তোমালোকৰ চাৰি পাঁচ ছয় সাত একেবাৰে দহলৈকে সেইখিনি তোমালোকৰ বাবে লৈ আহিম আৰু তাৰ লিংক এই ভিডিঅ' ডিছক্ৰিপশ্যন বক্সত তোমালোকক দি দিম আজিৰ ভিডিঅ'টো ইমানেই আছিল ভিডিঅ'টো কেনে পালা ভাল লাগিলে লাইক এটা কৰি দিবা শ্বেয়াৰ কৰিবা তোমালোকৰ বন্ধু বান্ধৱীৰ মাজত যাতে তেওঁলোকে ভিডিঅ'টো পায় আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থকা যিহেতু এই চেনেলটোত নিয়মীয়াকৈ তোমালোকৰ সকলো বিষয়ৰ ভিডিঅ' আগবঢ়াই থকা হয় আৰু লগতে মোৰ চেনেলৰ প্লে'লিষ্ট ছেকশ্যন তোমালোকে চেক কৰি চাব পাৰা তাত তোমালোকৰ বেলেগ বেলেগ বিষয়ৰ প্লে'লিষ্ট ধুনীয়াকৈ কৰা আছে তোমালোকে নিৰ্দিষ্ট বিষয়ৰ প্লে'লিষ্টত গৈ সেই বিষয়টিৰ নিৰ্দিষ্ট পাঠৰ ভিডিঅ' চাই আয়ত্ব কৰি ল'ব পাৰা আৰু ক'ৰবাত কিবা অসুবিধা পালে মোক কমেণ্ট কৰি জনাবা ভিডিঅ'টো চৰকাৰে ধন্যবাদ